প্ৰবীণ সাংবাদিক পদ্মশ্রী বিনোদ দুৱাক দোষমুক্ত ঘোষণা উচ্চতম ন্যায়ালয়। কোভিড-19 লকডাউনৰ সময়ত চৰকাৰক কৰা সমালোচনাৰ বাবে তেওঁৰ বিৰুদ্ধে জাপি দিয়া হৈছিল ভুৱা ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ। অন্ধ্ৰপ্ৰদেশৰ দুটা টিভি চেনেলৰ শুনানিকালত উচ্চতম ন্যায়ালয়ে কৈছিল যে ৰাষ্ট্ৰদ্ৰোহৰ সংজ্ঞাৰ অপব্যৱহাৰ কৰিছে চৰকাৰে। দুটা তেলেগু টিভি চেনেলে সম্প্ৰচাৰ কৰিছিল ৰঘুৰাম কৃষ্ণ ৰাজুৱে চৰকাৰক কৰা কঠোৰ সমালোচনা। এই কাৰ্যৰ বাবেই অন্ধ্ৰপ্ৰদেশ আৰক্ষীয়ে চেনেল দুটাৰ বিৰুদ্ধে তৰিছিল দেশদ্ৰোহিতাৰ গোচৰ। শেহতীয়াকৈ উত্তৰ প্ৰদেশৰ এজন বিজেপি বিধায়কে মন্তব্য কৰিছে যে চৰকাৰক সমালোচনা কৰিলেই তৰা হ'ব দেশদ্ৰোহৰ গোচৰ, কিন্তু চৰকাৰক সমালোচনা কৰিলেই হয় নেকি দেশদ্ৰোহ? যোৱা বছৰ সংঘটিত হৈছিল এনে এটা ঘটনাই। 2020 চনৰ 30 মাৰ্চত নিজৰ ইউটিউব চেনেলৰ দ্বাৰা প্ৰচাৰিত এটা সমালোচনামূলক বাতৰিৰ বাবে দেশদ্ৰোহিতাৰ গোচৰ তৰা হৈছিল জ্যেষ্ঠ সাংবাদিক পদ্মশ্ৰী বিনোদ দুৱাৰ বিৰুদ্ধে। এজন বিজেপি সদস্যৰ দ্বাৰা হিমাচল প্ৰদেশত ৰুজু হৈছিল এই গোচৰ। তেওঁৰ বিৰুদ্ধে তৰা হৈছিল ৰাষ্ট্ৰদ্ৰোহিতাৰ ধাৰা 124A, জনসাধাৰণক উপদ্ৰৱ ধাৰা 268, মানহানিৰ প্ৰিণ্টিং ধাৰা 501, জনসাধাৰণক দুৰ্ব্যৱহাৰ ধাৰা 505 সহ গুৰুতৰ অভিযোগ। তেওঁৰ বিৰুদ্ধে আৰু তৰা হৈছিল দুৰ্যোগ ব্যৱস্থাপনা আইনৰ অধীনত গোচৰ। ইয়াৰ মাজেদি তেখেতৰ বিৰুদ্ধে ভুল তথ্য প্ৰচাৰৰ অভিযোগ অনা হৈছিল, কিন্তু ভাৰতীয় উচ্চতম ন্যায়ালয়ে প্ৰবীণ সাংবাদিক বিনোদ দুৱাৰৰ বিৰুদ্ধে তৰা এই গোচৰ খাৰিজ কৰে। বিনোদ দুৱাই নিজৰ ইউটিউব চেনেলৰ যোগেদি কোভিড-19 লকডাউন ব্যৱস্থাপনা সম্পৰ্কত কেন্দ্ৰীয় চৰকাৰৰ সামগ্ৰিক ব্যৱস্থাপনা সম্পৰ্কত সমালোচনা আগবঢ়াইছিল। হাজাৰ হাজাৰ প্ৰব্ৰজিত শ্ৰমিকে সেই সময়ত পদপথে হাজাৰ হাজাৰ মাইল খোজকাঢ়ি নিজ গৃহলৈ আহিব লগা হৈছিল। বিজেপিৰ মুখপাত্ৰ নবীন কুমাৰৰ আপত্তিৰ ভিত্তিত দিল্লী পুলিচৰ ক্ৰাইম ব্ৰাঞ্চে মিছা বাতৰি বিয়পোৱাৰ অভিযোগত এটা FIR ৰুজু কৰিছিল, আৰু ৰুজু হৈছিল সাম্প্ৰদায়িক বিষবাষ্প আৰু অশান্তি বিয়পোৱাৰ এক গোচৰ। চৰকাৰ অথবা বিজেপিৰ ফালৰ পৰা বিনোদ দুৱাৰ বিৰুদ্ধে যিমানেই যি ষড়যন্ত্ৰ নকৰক কিয়, অৱশেষত আদালতে দোষমুক্ত ঘোষণা কৰিলে বিনোদ দুৱাক। চৰকাৰক সমালোচনা কৰিলেই দেশদ্ৰোহী গোচৰ তৰা সম্পৰ্কত ন্যায়ালয়ে কয় যে সংবিধানে ৰাষ্ট্ৰদ্ৰোহ সম্পৰ্কে ব্যাখ্যা কৰি থৈছে, কিন্তু তাৰ পিছতো এই আইনৰ অপপ্ৰয়োগ হৈ আছে। আদালতে কেদাৰনাথ বনাম বিহাৰ গোচৰৰ উক্তি উল্লেখ কৰি কয় চৰকাৰক সমালোচনা কৰিলেই ৰাষ্ট্ৰদ্ৰোহ নহয়, কোনোবা ব্যক্তিৰ ওপৰত তেতিয়াহে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ তৰা উচিত যেতিয়া কোনোবাই দেশৰ শান্তি বিঘ্নিত আৰু অৰাজকতা সৃষ্টি কৰিবলৈ চেষ্টা কৰে। বিনোদ দুৱাই আদালতত এখন আবেদন পত্ৰও দাখিল কৰিছিল যে প্ৰতিখন ৰাজ্যতে এখন উচ্চস্তৰীয় কমিটি গঠন কৰা উচিত, যিসকল সাংবাদিকে 20 বছৰ অধিক কাম কৰি আছে তেওঁলোকৰ ওপৰত ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ তৰাৰ পূৰ্বে সেই কমিটিখনৰ পৰামৰ্শ ল'ব। কিন্তু আদালতে সেই আবেদন অগ্ৰাহ্য কৰি কয় যে এনেধৰণৰ ব্যৱস্থা প্ৰস্তুত কৰাটো বিধানসভাৰ এক্তিয়াৰৰ ভিতৰত পৰে।